ওপৰতে যেতিয়া হৈছিল তেতিয়া মাদ্ৰাছাসমূহ তাক হায়াৰ ছেকেণ্ডেৰী বা হাইস্কুললৈ বা এম ই স্কুললৈ মানে ৰূপান্তৰ কৰাৰ সিদ্ধান্ত হোৱা নাছিল আছিল স্কুলৰ ট্ৰেন্সফৰ্মেশ্যনৰ কথাটো তেতিয়া নাছিল গতিকে তেতিয়া এম টেট হৈছিল এতিয়া যিহেতু আমি স্কুলসমূহ পৰিৱৰ্তন কৰি পেলাম গতিকে মাদ্ৰাছা টেটটো এতিয়া নিশ্চিতভাৱে অপ্ৰাসংগিক হৈ পৰিছে গতিকে মাদ্ৰাছা টেটটো ইমানতে সামৰণি এইটো ইমানতে সামৰণি পৰিলে আমাৰ স্কুল যিহেতু নহয়েই স্কুলবিলাক ৰূপান্তৰিত হৈ গ'ল গতিকে এইটো সাধাৰণ টেটৰ সৈতে একে সাধাৰণ টেট এইটো অপ্ৰাসংগিক আছে ইয়াত মূল কথাটো হ'ল আমাৰ ৰাইট টু এডুকেশ্যন এক্টৰ অধীনত ইয়াত এটা ষ্টেটিউটৰি অথৰিটি আছে নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন ইয়াৰ মানদণ্ডবিলাক ইয়াৰ গাইডলাইনখিনি তেওঁলোকে ঠিক কৰি দিছে আৰু ইয়াত এপ্ৰপ্ৰিয়েট গভমেণ্ট বুলি এটা কোন গভমেণ্টে পৰীক্ষাটো পাতিছে এতিয়া গভমেণ্ট এখনে যেতিয়া পৰীক্ষা এটা পাতে নিজৰ প্ৰয়োজনৰ কাৰণে পাতে যদি অসমত ৰাজ্য চৰকাৰ এখনে যদি পৰীক্ষা সময়মতে নাপাতে অৰ্থাৎ তাৰমানে তেওঁৰ হাতত নিযুক্তি দিব পৰাকৈ নিজে পৰীক্ষা পাতি সৃষ্টি কৰি থোৱাত শিক্ষক নাই প্ৰাৰ্থী নাই তেতিয়া তেওঁ আনৰ পৰা ল'ব লাগিব তেনে পৰিস্থিতিত তেওঁ চি টেট পাছ কৰি থকা কেণ্ডিডেটক তেওঁ ল'ব পাৰে সেইখন চৰকাৰে ল'ব পাৰে সেইটো বিকল্প কিন্তু আমাৰ অসমৰ ক্ষেত্ৰত অসমে যিহেতু আমি টেট পৰীক্ষা পাতিছোঁ টেট পৰীক্ষা যিহেতু পাতিছোঁ কিহৰ কাৰণে পাতিছোঁ যে আমাক শিক্ষকৰ পদ পূৰণ কৰিব লগা আছে গতিকে গাইডলাইনত যেতিয়া চি টেট পাতিছে কোনে পাতিছে চেণ্ট্ৰেল গভমেণ্টে পাতিছে চেণ্ট্ৰেল গভমেণ্টে কাৰ কাৰণে পাতিছে নিজৰ কাৰণে পাতিছে গতিকে যদি চেণ্ট্ৰেলি গোটেই পৰীক্ষাটো হ'লহেঁতেন টেট